নিযুক্তি হবল আছে আসল বিভিন্ন বিভাগত যদিও তেইশ হাজার পদত নিযুক্তি প্রক্রিয়া সম্পন্ন করবো তার আমার শিক্ষক পদর যোগ্য প্রার্থী হিসেবে ছশো আটষট্টি এটা এটা খেবি মেবির কথা ইতিমধ্যে আমি আগর কয়ে আছ যে প্রকৃত প্রতিবন্ধী ব্যক্তিয়ে ইয়ারপা বঞ্চিত হয়ে আছে আর ভুয়া প্রতিবন্ধী ব্যক্তি ভৰি পৰিছে ৰাজ্যৰ বিভিন্ন বিভাগত নিযুক্তি প্ৰক্ৰিয়াত মানে অংশগ্রহণ করে নিযুক্তি প্রক্রিয়া লাভ করা আমি কৈছো যে প্রকৃত যোগ্য প্রতিবন্ধী ব্যক্তি সকল মানে নিযুক্তি প্রক্রিয়া অন্তর্ভুক্ত লাগে কিন্তু সকলকে আশ্চর্যজনক কথা হল যাওয়া মার্চ মাহতে এই বিষয়ে প্রথম লিস্ট ওলাই গে মার্চের পর মার্চ এপ্রিল মে দুমাহ সময় প্রায় তিন মাসের উচরা ওচর সময় হল এত সরকারে আজি হল আপনার তেরো তারিখ কিন্তু সরকার মেডিকেল কৰি প্ৰকৃত প্ৰতিবন্ধী কোনজন প্ৰকৃত ভুৱা প্ৰতিবন্ধী কোনজন এই বিষয়ে স্পষ্ট কৰিব নোৱাৰে আৰু সেই অজুহাত বা সেই গইনা হৈ তেখেতসকলে আমাৰ ছশ আঠষিগৰাকী কাৰণ ছশ আঠষষ্ঠিগৰাকী ছশ আঠষট্টিগৰাকীয়ে কিন্তু ভুৱা প্ৰতিবন্ধী ব্যক্তি বুলি ময়ো ক'ব নোৱাৰোঁ বা চৰকাৰেও ক'ব নোৱাৰে কাৰণ ছশ তাৰে ভিতৰত হয়তো কিছুসংখ্যক ভুৱা প্ৰতিবন্ধী ব্যক্তিও হ'ব কিন্তু সেই কেইগৰাকীমান ভুৱা প্ৰতিবন্ধী ব্যক্তিক চিনাক্ত কৰি কি কাৰণে চৰকাৰে আচলতে আমাৰ প্ৰতিবন্ধীসকলক নিযুক্তি প্ৰক্ৰিয়াৰ পৰা বিৰত ৰাখিব সেয়া সাঁথৰ আৰু দ্বিতীয় কথাটো হৈছে কেতিয়াৰ ভিতৰত এতিয়া যোৱাকালি যিখন লিষ্টটো পাইছে তাত কৈছে যে প্ৰতিবন্ধী ব্যক্তিসকলৰ ৰিজাল্টটো উইড্ৰ' কৰা হৈছে প্ৰভিজনেল ইচু ব্যক্তিত কৰা হৈছে এতিয়া আমাৰ কথাটো হ'ল কিমান দিনৰ ভিতৰত নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰিব কেতিয়া মেডিকেল বোৰ্ড পাতিব এই কথাটো কিন্তু ক'তো স্পষ্ট কৰা নাই এতিয়া মেডিকেল বোৰ্ড পতাৰ নামত যদি এই ব্যক্তিখিনিক ছমাহ এবছৰ দুবছৰ কৰি দিয়ে তাৰ কাৰণেও আকৌ আন্দোলন কৰিব লাগিব নেকি তাৰ কাৰণেও আকৌ ক'ৰবাত অন্য পন্থা বাব লাগিব নেকি গতিকে এয়া যাতে চৰকাৰে বাধ্য নকৰে আৰু দ্বিতীয় কথাটো হৈছে যে এই ব্যক্তিসকলক অতি শীঘ্ৰে এসপ্তাহৰ ভিতৰত কাইলৈ যদি নহয় এসপ্তাহৰ ভিতৰত নিযুক্তি প্ৰক্ৰিয়া প্ৰদান কৰিবৰ কাৰণে আমি প্ৰতিবন্ধী সুৰক্ষা সংস্থা অসমীয়াই দাবী জনাইছোঁ লগতে এটা কথাত আমি চকু ৰাখিম যে কোনো কাৰণত যাতে এজনো ভুৱা প্ৰতিবন্ধী ব্যক্তিয়ে ইয়াত অন্তৰ্ভুক্ত হ'ব নোৱাৰে মেডিকেল ব'ৰ্ডত পাছ কৰি ওলাই যাব নোৱাৰে তাৰ প্ৰতি কিন্তু চৰকাৰেও লক্ষ্য ৰাখিব লাগিব আৰু আমিও চোকা নজৰ ৰাখিম লগতে যিখন লিষ্টৰ যোগেদি তেখেতসকলে এই প্ৰতিবন্ধী ব্যক্তিসকলে নিযুক্তি লাভ কৰি মানে মেডিকেল ব'ৰ্ডত পাছ কৰি যাব তেওঁলোকৰ কিন্তু প্ৰকৃত কেটেগৰী ৱাইজ তেওঁলোকৰ নাম চৰকাৰে প্ৰকাশ কৰিব লাগিব যাতে আমিও গম পাওঁ যে কোনটো কেটেগৰীত কিমানজন দিব্যাংগ ব্যক্তিয়ে নিৰ্বাচিত হৈছে যদিহে তাত কিবা খেলি মেলি হয় তাৰ কাৰণে হ'ব পৰা যিকোনো পৰিস্থিতিৰ বাবে কিন্তু দায়ী হ'ব সম্পূৰ্ণৰূপে চৰকাৰখন আৰু ৰাজ্যৰ শিক্ষা বিভাগ